হেল্ল' এভৰিৱান নতুন বছৰৰ আৰম্ভণিতে আপোনালোকৰ কাৰণে নতুন খবৰ ফাইনেলি আমাৰ ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনে স্পেচিয়েল টেটৰ কাৰণে তোমাৰ এডভাৰটাইজ বা নটিচ দিয়া হৈছে চ' আৰু সেই স্পেচিয়েল টেটটো কোনবিলাকৰ কাৰণে বা কোনে কোনে দিব পাৰিব পাৰ্চেণ্টেজ কিমান আৰু কোনটো ছেকশ্যনত কিমান নম্বৰ আহিব নেগেটিভ মাৰ্কিং থাকিব নে নাই A to Z আমি সেই নটিচখন ডিছকাছ কৰিম চ' কোনেও স্কিপ নকৰাকৈ A to Z লাষ্টলৈকে চাব এনিৱে মষ্ট ৱেলকাম টু এজ এ টিউটৰিয়েল ইউটিউব চেনেল দিছ ইজ এজ এ মই এজন তোমাৰ বৰ্তমান এজ এ এছিষ্টেণ্ট টিচাৰ হিচাপে কৰ্মৰত হৈ আছোঁ চ' আপোনালোকক মই মাজে মাজে ক'ম যে আমি এই টেটৰ কাৰণে কেনেধৰণে প্ৰিপেৰেশ্যন কৰিব লাগে ক'ৰ পৰা ষ্টাডি কৰিব লাগে সেইখিনিকো মই এটা দুটামান লাষ্টৰ সময়ত আপোনালোকক কৈ দিম চ' আপোনালোকে স্কিপ নকৰিব A to Z লাষ্টলৈকে চাব পোনপ্ৰথমে আমি গভৰ্ণমেণ্ট অফ আছাম ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনক ধন্যবাদ জনাব লাগিব কাৰণ আজি দিনটো অৰ্থাৎ 6 জানুৱাৰী তাৰিখে সেই নটিচখন আমাৰ মাজলৈ আগবঢ়াই দিছে আৰু এইটো এডভাৰটাইজ নাম্বাৰ হয় ইয়াতে কৈছে যে বিভিন্ন বড়ো লেংগুৱেজ গাৰো মণিপুৰী মাৰ ইয়াতে মাৰ মানে কি হ'ব মিজুসকলৰ কাৰণে কৈছে যিসকল মিজু স্কুল আছে এইবিলাকত যথেষ্ট পৰিমাণে ভেকেন আছে সেই ভেকেনবিলাকক ফুলফিল কৰিবৰ কাৰণে স্পেচিয়েল টেট অনুষ্ঠিত কৰিব আৰু এই টেট যোনে যোনে কোৱালিফাইড কৰিব একেদকলে যেতিয়া নেকি আমাৰ ভডু গাৰো মণিপুৰী আৰু মাৰ ভডু মানে কি হ'ব ইয়াতে বড়োসকলক কোৱা হৈছে চ' একেদকলৰ ভেকেনবিলাকত আপোনালোকে আবেদন কৰিব পাৰিব তাৰ মানে আপোনালোকে নাভাবিব যে সেই স্পেচিয়েল টেট পাছ কৰা মানে চাকৰি তাৰ মানে আপোনালোকৰ এটা কোৱালিফাইড হ'ব যেনেকৈ আপোনালোকক এক সময়ত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে টেট পৰীক্ষাত এটা নেকলেছ বুলি কৈছিলে এটা ডিঙিত পিন্ধা নেকলেছ বুলি কৈছে এটা নেকলেছ হ'ব আৰু সেই নেকলেছটোৰে আপোনালোকে চাকৰিৰ কাৰণে আবেদন কৰিব পাৰিব যদিহে বিজ্ঞাপন ওলায় চ' ইয়াতে কিন্তু এটা বিষয়বস্তু লিখা আছে মই ইয়াতে A to Z কৈ দিম দেই কিছুমানৰ ক্ষেত্ৰত পাৰ্চেণ্টেজৰ প্ৰযোজ্য নহয় এতিয়া চাওক যে লেংগুৱেজ ওৱান মানে কি হ'ব আপোনালোকৰ ইয়াতে শ্বৰ্টেষ্ট ৰেচপেক্টিভ লেংগুৱেজ ওৱানটো আপোনালোকৰ নাই বড়ো হ'ব লাগিব নাই গাৰো হ'ব লাগিব নাই মণিপুৰী নহ'লে মাৰ হ'ব লাগিব ঠিক আছে আমৰিন বুলিও কয় কেতিয়াবাই চ' একেদকলে ইয়াৰ ভিতৰত যিকোনো এনি ওৱান মানে বড়ো গাৰো মণিপুৰীৰ ক্ষেত্ৰত আপোনালোকে লেংগুৱেজ ওৱান হিচাপে ল'ব লাগিব এই কথাটোকে এই 1 নম্বৰত লিখিছে আৰু ইয়াতে বৰ্ড পেপাৰ হ'ব ইয়াতে কৈছে দ্য qualified candidate of the special Assam TET 2026 will be eligible to participate in the recruitment process for the teacher first of elementary level school provided they have other academic and professional qualification as per NCTE norms আমাৰ NCTE নৰ্মছৰ যিখিনি গাইডলাইন আছে এইমতে একেদকলে এইখিনিৰে কোৱালিফাইড কেণ্ডিডেট কৰা প্ৰাৰ্থীসকল একেদকলৰ যদি ক্ৰাইটেৰিয়াবিলাক ফুলফিল কৰে তেতিয়াহ'লে সেই বিজ্ঞাপনবিলাকত পাৰ্টিচিপেট কৰিব পাৰিব চ' এইটোকে কৈছে আৰু ইয়াতে কি লাগিব আমাৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো কি লাগিব আপোনালোকক মই বাৰে বাৰে কৈয়ে থাকোঁ যে এজ এ টিচাৰ হ'বৰ কাৰণে বৰ্তমান সময়ত নাই BEd থাকিব লাগিব নাই DLEd থাকিব লাগিব আৰু আপোনালোকৰ HSত 50% হ'ব লাগিব বা এনেকৈ ধৰণৰ 50% টকাটো আপোনালোকৰ স্বাভাৱিক আৰু যদি কাৰোবাৰ যদি 50% নাই বা 45% আছে তেতিয়াহ'লে একেদকলে SC OBC হ'ব লাগিব একেদকলৰ 5% কি আছে তোমাৰ ৰেহাই আছে তাৰ মানে 45% হ'লে একেদকলে আবেদন কৰিব পাৰিব আৰু কিছুমান PW কেণ্ডিডেটসকলৰ যদি 40% থাকে তেখেতসকলে সেইটো স্পেচিয়েল টেটৰ কাৰণে অনলাইন কৰিব পাৰিব আৰু ইয়াতে ইম্পৰ্টেণ্ট এটা বস্তু কৈছে এই ইম্পৰ্টেণ্ট বস্তুটো হৈছে যে 2011 চনৰ 9 জুলাইৰ মতে যিসকলে অলৰেডি গ্ৰেজুৱেট বেচলাৰ অফ এডুকেশ্যন বা BEd কৰিছে একেদকলৰ ক্ষেত্ৰত কি কৰা নহ'ব পাৰ্চেণ্টেজৰ কথা নাহে একেদকলে 50% নাথাকিলেও কি কৰিব পাৰিব আবেদন কৰিব পাৰিব বাদ বাকীসকলৰ কিন্তু 50% লাগিব কিন্তু 2011 চনৰ
29 জুলাইলৈকে যিসকলৰ বিএড মানে তেতিয়া আবেদন এপ্লাই কৰিছিলে বা তালৈকে পঢ়ি পেলাই বা এডমিশ্যনেই হওক বা যিসকল বিএড বা ডিএলএড কমপ্লিট কৰিছে একেসকলৰ কাৰণে এই 50% ইলিজিবল নহয় একেসকল 50% কম থাকিলেও কি কৰিব পাৰিব আবেদন কৰিব পাৰিব চ' ইয়াতে কৈছে SC STP OBC MOBC PW PHৰ কাৰণে কি কৰিব পাৰিব 4% কি কৰা আছে ৰেহাই দিয়া আছে 4% ৰিলেক্সেশ্যন দিয়া আছে তাৰ মানে আপোনালোকৰ 45% হ'লেও আপোনালোকে আবেদন কৰিব পাৰিব এতিয়া আইছো ষ্ট্ৰাকচাৰ এণ্ড কণ্টেন্ট অফ স্পেচিয়েল আসাম টেট 2026 আমি ইয়াৰ কাৰণে ক্লাছ ষ্টাৰ্ট কৰিম As a CTET and Assam TET qualified and government teacher হিচাপে ক'ৰ পৰা পঢ়িব লাগে বা এইখিনি অলপ হ'লেও অভিজ্ঞতা আছে চ' এইখিনিক শ্বেয়াৰ কৰিম আৰু ক্লাছ সোনকালে এই স্পেচিয়েল টেটৰ বিষয়ে ডিছকাছ কৰা হ'ব কিন্তু বড়ো মণিপুৰী বা মিজো লেংগুৱেজটো আমি নাজানো কিন্তু যিসকল সেই লেংগুৱেজ ওৱানটোৰ বাদে আমি বাদ বাকীৰ কাৰণে CDPৰ পৰা আৰম্ভ কৰি গোটেইখিনি ক্লাছ আৰম্ভ কৰিম এতিয়া আপোনালোকে এই স্পেচিয়েল টেট দিবৰ কাৰণে মাষ্ট বি লেংগুৱেজ ওৱানটো বড়ো গাৰো মণিপুৰ সেই কম্পালসৰি মানে এনিওয়ান যিকোনো এটা ল'বই লাগিব লেংগুৱেজটো হিচাপে আপোনালোকে ল'লে নহ'ব চ' লেংগুৱেজটো ইংলিছটো কম্পালসৰি হয় মেথামেটিক্সটো কম্পালসৰি হয় এইটো LPৰ কাৰণে ঠিক আছে এইটো LPৰ কাৰণে একবাৰ চাই ল পেপাৰ 1 আই মিন ফ্ৰম ক্লাছ 1 to 5 যিসকলে LP স্কুলৰ টিচাৰ হ'ব বিচাৰে তেতিয়ালে মেথামেটিক্স ইংলিছ এইটো কম্পালসৰি হয় এনভাইৰনমেন্টেল ষ্টাডিও কম্পালসৰি হয় চ' কিমান নম্বৰ আছে ইয়াতে আমাৰ CTETৰ নিচিনা CTET যিসকলে পাছ কৰিব আৰামছে এইখিনিও পাছ কৰিব পাৰিব ইয়াতে চাওক 30 আছে মানে পাঁচটা বিষয় থাকে 150 থাকে ঠিক আছে 150 আহে 150 টা কুৱেশ্যন থাকে চ' আপাৰ প্ৰাইমেৰী তাৰ মানে ফ্ৰম ক্লাছ 6 to 8 তৰলৈকে যিসকলে দিব একেদকলে এইটো চাব চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি কম্পালসৰি হয় লেংগুৱেজ 1 টো ল'বই লাগিব এণ্ড লেংগুৱেজ 2 ইংলিছ কম্পালসৰি ল'বই লাগিব তাৰ পাছতে আপোনাৰ আছে এইটো বেছি স্পিডত গৈছে না ইয়াতে সায়েন্সৰ কিনিয়ে সায়েন্স ল'ব পাৰিব আৰু সায়েন্স মানে মেথামেটিক্স ল'ব পাৰিব যিসকল 4A মানে যিসকল সায়েন্সৰ কেটেগৰী হয় যিসকল BSc গ্ৰেজুৱেট হয় একেদকলে মেথামেটিক্স আৰু সায়েন্স ল'ব লাগিব সায়েন্সৰ টিচাৰ হ'ব বিচৰাসকলে আৰু যিসকলে আৰ্টছৰ হয় একেদকলে ছ'চিয়েল ষ্টাডি দিব লাগিব তাৰ মানে সায়েন্সৰ কিনি এই ছ'চিয়েল পাৰ্টটো দিব লাগিব 4A দিব লাগিব আৰু যিসকল সায়েন্সৰ কিনি 4A দিব লাগিব আৰু ছ'চিয়েল সায়েন্সৰ কিনি 4B টো দিব লাগিব 60% ঠিক আছে চ' ফৰ এনি আদাৰ টিচাৰ আইদাৰ 4A ক্লজ A অৰ 4 ক্লজ B এইটো এটা যিকোনো এটা ল'ব লাগিব মানে এইটো নললে সায়েন্স নললে আৰ্টছৰ ল'ব লাগিব চ' সব সেম থাকিব তোমাৰ টোটেল 150 থাকিব ইয়াতে কোনো ধৰণৰ নেগেটিভ মাৰ্কিং নাথাকে এটা কি হ'ব তোমাৰ এটা কুৱেশ্যন কাৰেক্ট কৰিলে 1 নম্বৰ পাব চ' টেনচন নাই ইয়াতে আপোনালোকে বহুতখিনি মাৰ্ক উঠাই দিব পাৰিব নাও এতিয়া সময় থাকিব তোমাৰ 2.5 ঘণ্টা অৰ্থাৎ 2:30 মানে তোমাৰ কি হ'ব 60 120 পালে 190 মিনিটছ থাকিব 2.5 ঘণ্টা সময় আপোনালোকক দিয়া হ'ব আৰু এই টেট স্পেচিয়েল টেটৰ কোৱালিফাইড মাৰ্ক মানে কিমান পালে পাস মানে 90 মাৰ্কস মানে আউট অফ মানে 50 150ৰ ভিতৰত যদি জেনাৰেল কেটেগৰী কিনি 90 পায় তেতিয়ালে 60% থাকে তাৰ মানে 90 নম্বৰ পালে মানে আপোনালোকে স্পেচিয়েল টেটটো কোৱালিফাইড হ'ব বুলি গণ্য কৰা হ'ব কিন্তু এটা কথা বৰ্তমান সময়ত 90 নম্বৰ পাই চাকৰি পোৱাটো এটো অপুনৰ কথা সো আপোনালোকে নাই কমেও 110 প্লাস স্কোৰ কৰিবলৈ চেষ্টা কৰিব বাদ বাকি সকল আমাৰ যি সকল SC OBC MOBC STP আছে একেদকলৰ কাৰণে মানে 82.3 হয় মানে 55% হলে হয় কিন্তু আপোনালোকে 83 নম্বৰ পাব লাগিব 83 নম্বৰ পালে আপোনালোকক কোৱালিফাইড বুলি ধৰা হ'ব ইয়াতে চাওক আপোনালোকৰ 55% টো আমাৰ 82.5 হয় কিন্তু আপোনালোকক 83 ধৰা হ'ব সো এইটো আছিল এতিয়া আপোনালোকে কোৰ পৰা ষ্টাডি কৰিব ইয়াতে কোনো ধৰণৰ নেগেটিভ মাৰ্কিং নাই আৰু এক্সামৰ মিডিয়ামটো কি হ'ব চাও ইয়াতে মিডিয়াম অফ কুৱেশ্যন পেপাৰ আসামিজ থাকিব বেংগলী বড়ো ইংলিছ এনেকৈ থাকিব আৰু সিলেবাসটো অলৰেডি দিয়া হৈছে উইল বি এভেইলেবল ইন দা ৱেবছাইটত দিয়া হ'ব এই ৱেবছাইটত আপোনালোকে গম পাব কোনবিলাক CDP সেকশনৰ কাৰণে পঢ়িব লাগিব সো আপোনালোকে কাইলৈ এইবিলাক ৱেবছাইটত সেবা অনলাইন ৱেবছাইটত ভিজিট কৰিব আপোনালোকে গম পাব সো ইয়াতে কৈছে চেন্টাৰ ডিস্ট্ৰিক্ট ক'ত দিয়া হ'ব ইয়াতে
কাছাৰ দিয়া আছে ডিব্ৰুগড় কোকৰাঝাৰ কামৰূপ মেট্ৰ' হোজাই শোণিতপুৰ এইখিনি এতিয়া কথাটো হ'ল যে আমাৰ নৰ্মেল আপাৰ আছামৰ আমাৰ কেটেগৰীসকলে আবেদন কৰিব পাৰিবনে নাই পাৰিব কিন্তু আপুনি লেংগুৱেজ 1 হিচাপে কি থাকিব লাগিব আপোনাৰ ছাবজেক্টটো থাকিব লাগিব আপোনাৰ ছাবজেক্ট থাকিলে বড়ো পঢ়িব পাৰিব বা মিজো বা তোমাৰ কি কয় তোমাৰ কি আছিল আৰু গাৰোবিলাক পাৰিব ন এইবিলাক ছাবজেক্ট নোহোৱাকৈ বা নজনাকৈ আপোনালোকে দিব নোৱাৰে এইটো স্পেচিয়েল টেট হয় এই পাৰ্টিকুলাৰ কাষ্টৰ বা কমিউনিটিৰ কাৰণে চ' ইয়াতে টেনশ্যন নাই কোনে কোনে দিব পাৰিব সেইখিনিতো ক'লোৱে আৰু এটা ইকনমিক্সৰ ফিজ আপোনালোকৰ চেণ্টাৰ পিছৰ পৰা কুৱেশ্যন পেপাৰ ফিজবিলাক এনেধৰণে কালেকশ্যন কৰিব জেনেৰেল কেটেগৰীৰ কাৰণে 550 এইটো বহুত বেছি হৈছে SC STPৰ কাৰণে আছে 450 আৰু PW মানে ফিজিকেল হেণ্ডিকেপৰ কাৰণে 300 অ'কে এইটো আছিল পেপাৰ 1 আৰু পেপাৰ 2ৰ কাৰণেও ছেম হয় চ' পইচাটো অলপ বেছি হৈছে এনেধৰণে ল'লে মানে আমি মানে কি হ'ব আৰু ভিক্ষাৰী হ'ম ন যেনেধৰণৰ বস্তু বাহানিৰ দাম হৈছে চ' এইটো আছিলে আপোনালোকৰ ডিটেইলছ আৰু যদি একো মানে ডাউট নাই তেতিয়াহ'লে আপোনালোকে ক্লিয়াৰ বুলি ক'ব যদি কিবা ডাউট আছে তেতিয়াহ'লে মোৰ নামত আপোনালোকে চাৰ্চ কৰিব ফেচবুকত তাত সুধিব পাৰিব চ' থেংক ইউ ছ' মাছ আৰু ইয়াৰ কাৰণে অতি কম সময়ৰ ভিতৰত আমি ক্লাছ ষ্টাৰ্ট কৰিম আৰু ইয়াৰ কাৰণে ক'ৰ পৰা পঢ়িব লাগে মই নেক্সট ভিডিঅ'ত আপোনালোকক শ্বেয়াৰ কৰিম থেংক ইউ